নমস্কাৰ, জয় হিন্দ, জয় ভাৰত, স্বাগতম জনালোঁ ডিফেন্স আছে আমি ইউটিউব চেনেলৰ লৈছোঁ মানুহীসকল। এটা বহুতে ভাল খবৰলৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ফাইনেলি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 2022 and 2023 ইতিমধ্যে ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে। ফাইনেল ৰিজাল্ট চেক কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনি আপোনালোকে চেক আউট কৰি ল'ব পাৰিব। আৰু ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাম কেনেকৈ আপোনালোকে ফাইনেল ৰিজাল্ট চেক কৰিব। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাজনৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 2022 and 2023 ফাইনেল ৰিজাল্ট চেক কৰা লিংক দিয়া আছে, গৈ পিনি আপোনালোকে নিজেও চেক আউট কৰিব পাৰিব। চ' বন্ধুবান্ধৱীসকল, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 2023 ফাইনেল ৰিজাল্ট ইতিমধ্যে ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে। ফাইনেল ৰিজাল্ট চেক কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনে ডাইৰেক্টলি লিংকটোত ক্লিক কৰি আপোনালোকে চেক আউট কৰিব পাৰিব আপোনালোকৰ ৰিজাল্ট। যিহেতু আজি গ্ৰেড থ্ৰী পদবিলাকৰ ৰিজাল্ট মুকলি কৰা হৈছে, কাইলৈ যিহেতু গ্ৰেড ফ'ৰ পদবিলাকৰ ৰিজাল্ট মুকলি কৰা হ'ব। গতিকে দেখিছে ৰিজাল্ট লিংক 1, ৰিজাল্ট লিংক 2, যিকোনো এটা লিংকত আপোনালোকে ক্লিক কৰি দিব। মই ক্লিক অপশ্যনত ক্লিক কৰি দিয়াৰ পিছতে এটা নতুন পেজ খোল খাব। লিংকটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণেকৈ আপোনালোকৰ পেজটো খোল খাব। এই পেজতে গৈ পিনে আপোনালোকে ফাইনেল ৰিজাল্ট চেক কৰিব পাৰিব। ইয়াতে দেখিছে গভৰ্ণমেণ্ট অফ আসাম ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী পোষ্ট ৰিক্ৰুইটমেণ্ট অফ ক্লাছ থ্ৰী পোষ্ট আণ্ডাৰ গভৰ্ণমেণ্ট অফ আসাম। যিহেতু আজি গ্ৰেড থ্ৰী পদবিলাকৰ ইতিমধ্যে ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে, ইয়াতে ফাইনেল ৰিজাল্ট চেক কৰিবলৈ হ'লে আপোনালোকে ইয়াতে দেখিছে লগ ইন কৰিব লাগিব। আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ এণ্ড পাছৱৰ্ড দি যিটো আপোনালোকৰ লগ ইন অপশ্যন আছে, সেই লগ ইন অপশ্যনটোত ক্লিক কৰাৰ পিছতে আপোনালোকৰ ফাইনেল ৰিজাল্ট আহি যাব। যদি আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী পদবিলাকত যদি আপোনালোকে কোৱালিফাই কৰি থৈছে, তেতিয়াহ'লে আপোনালোকৰ আজি ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে। লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, লিংকটো ডাইৰেক্টলি ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যন নম্বৰ এণ্ড ডেট অফ বাৰ্থ দি পিনে আপোনালোকে লগ ইন কৰি দিয়াৰ পিছতে আপোনালোকৰ ৰিজাল্ট আহি যাব। চ' বন্ধু বান্ধৱীসকল, এটা বহুতেই ভাল খবৰ। ফাইনেল ৰিজাল্ট চেক কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনে আপোনালোকে অতি শীঘ্ৰে চেক আউট কৰি লওক। চ' এইটো আছিলে, যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো চেক কৰক যাতে সকলোৱে গম পাইছোঁ। আজিলে বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।